बेकी एक्सप्रेस के तरफ से आप लोगों को स्वागत करते हैं। सबसे पहले आप हमारे चैनल को सब्सक्राइब कीजिए और घंटा भी दबाइए ताकि हमारे वीडियो आपको मिले जल्द से जल्द। मैं जय जयते आपनालोकक बहाग बिहुर शुभेच्छा जानालो। कोनोबाय बोले कैसे दिल्लीर पर टिकेट आनी एयरपोर्ट कि ए आई यू डी एफ बदरुद्दीन आजमलक शेष कर दी कने कैसे मैं नाम तो नक कोनोबाय बोले कैसे किंतु मैं तखेतक कब खोजो मैं ए आई यू डी एफ जोगदान कर 12 बस 3 माह आगते तेतिया मोर लरार बयस 3 बसर आसिल आरु एतिया मोर डांगर लरा मेट्रिक परीक्षा दिब इमान ए आई यू डी एफ करिसु इमान ए आई यू डी एफ करिसु इमान ए आई यू डी एफ करिसु ए आई यू डी एफ तो एतिया एटा चिंता ए आई यू डी एफ तो एटा सिद्धांत ए आई यू डी एफ एटा सोच ए आई यू डी एफ किमान सहजे शेष कर ना जाए आमी तक एई मंत्र बाको विचारू মই চম্পক কলিতাৰ নামটো যেতিয়া এ আই ইউ ডি এফত শুনা পায় বহুত মানুহৰ চিন্তা হয় কি এই মানুহটো এ আই ইউ ডি এফ কিয় কৰি আছে। আপোনালোকেতো চাগে ভাবে মই এ আই ইউ ডি এফ কিয় কৰি আছো, ভাবে নে নাভাবে? মোৰ ঘৰ নগাঁও জিলাৰ ব্ৰহ্মপুৰ সমষ্টিৰ কঠীয়াতলী মৌজাৰ নামবৰ লালুংগাঁও পঞ্চায়তৰ কছাৰী গাঁৱত মই বাসিন্দা। এটা সম্পূৰ্ণৰূপে সংখ্যাগুৰু অঞ্চল, কিন্তু মই এ আই ইউ ডি এফ কিয় যোগদান কৰিলোঁ তাৰো কাৰণ আছে। মই মাত্ৰ দুটা কাৰণ আৰু কংগ্ৰেছৰ চৰিত্ৰ কৈ পেলাই মই মোৰ বক্তব্য সামৰণি মাৰিম। ৰাইজ আজিৰ পৰা 550 বছৰ আগত আমি যিটো ধৰ্ম মানো শ্ৰীমন্ত শংকৰদেৱৰ এক শৰণ নাম ধৰ্ম, আমাৰ এক শৰণ নাম ধৰ্মৰ যিটো উপাসনা কেন্দ্ৰ সেইটোৰ নাম হ'ল নামঘৰ। আপোনালোকে জানে নামঘৰ, জানেতো আপোনালোকে? আমাৰ আজিৰ পৰা 550 বছৰ আগত যেতিয়া শংকৰদেৱে প্ৰথম নামঘৰটো স্থাপনা কৰিছিল, নামঘৰটো প্ৰথম যিটো খুঁটা সেই খুঁটাটো পুতিছিল শ্ৰীমন্ত শংকৰদেৱৰ প্ৰধান শিষ্য চানখাই। তেখেত পেছাত দৰ্জী আছিল, ধৰ্মত তেখেত ইছলাম ধৰ্মৰ লোক আছিল। আৰু যেতিয়া তেখেতে প্ৰথম খুঁটাটো পুতিছিল নামঘৰৰ, তেখেতে কৈছিল লা ইলাহা ইল্লাল্লাহ। সেইকাৰণে আজিও 550 বছৰ পিছত আজিও সেইকাৰণে আজিও 550 বছৰ পিছত পৰম্পৰাগতভাৱে আমাৰ নামঘৰৰ প্ৰথম খুঁটাটোৰ নাম লাই খুঁটা, লাই খুঁটা, লাই খুঁটা। মই এই কথাটো এইকাৰণে ক'লোঁ, আপোনালোকে বিজ্ঞানৰ ভাষা শুনিছে ডি এন এ, আমাৰ মানুহৰ গাত জৈৱিক ডি এন এ আছে, বায়'লজিকেল ডি এন এ আছে, কিন্তু আমাৰ অসমীয়া জাতিৰ, আমাৰ বৃহত্তৰ অসমীয়া যিটো জাতিৰ সামাজিক ডি এন এ হৈ গ'ল লাই খুঁটা। আমাৰ ডি এন এ হৈ গ'ল লাই খুঁটা। শংকৰ আজানৰ দেশ, শংকৰ মাধৱ চানখাই আৰু আজান ফকীৰৰ নিচিনা আকাবিৰসকল আৰু মহাপুৰুষসকলে আমাৰ এটা মহান জাতি গঠন কৰি থৈ গৈছে আৰু সেই জাতিক লৈ আজি আমি গৌৰৱ কৰোঁ। আৰু মই এ আই ইউ ডি এফ কিয় যোগদান কৰিছোঁ ইয়াৰ লগতে সংগতি ৰাখি এটা সৰু ঘটনা আছে। মই আপোনালোকক উল্লেখ কৰিছোঁ মোৰ দুটা ল'ৰা আছে, ডাঙৰ ল'ৰাটো এতিয়া ক্লাছ 10 পঢ়ে, এবাৰ মেট্ৰিক দিব। মোৰ সৰু ল'ৰাটো ক্লাছ 5 পঢ়ে। মোৰ ডাঙৰ ল'ৰাটো 2006 চনত যেতিয়া তাৰ বয়স 3 বছৰ, 3.5 বছৰ বয়স আছিল, মই কঠীয়াতলী শংকৰদেৱ বিদ্যা নিকেতনত লৈ গৈছোঁ এডমিশ্যন দিবৰ কাৰণে। কঠীয়াতলী শংকৰদেৱ বিদ্যা নিকেতন কৰ্তৃপক্ষই কৈছে আপোনাৰ ল'ৰাৰ বাৰ্থ চাৰ্টিফিকেট লাগিব। কঠীয়াতলী শংকৰদেৱ বিদ্যা নিকেতনে কৈছে আপোনাৰ ল'ৰাৰ বাৰ্থ চাৰ্টিফিকেট লাগিব। মই বাৰ্থ চাৰ্টিফিকেট বিচাৰি কঠীয়াতলী হস্পিটেলত গৈছোঁ। কঠীয়াতলী হস্পিটেল কৰ্তৃপক্ষই কৈছে আপোনাৰ ল'ৰাৰ যদি বয়স 1 বছৰ তলত হ'ল হয় আমি ইয়াত দিলোঁ হয়, যিহেতু আপোনাৰ ল'ৰাৰ বয়স 3.5 বছৰ হৈছে আপুনি নগাঁও কোৰ্টত যাব লাগিব, এফিডেভিট কৰিব লাগিব, সেই কাগজখন জইণ্ট ডাইৰেক্টৰ হেল্থত দিলে আপুনি বাৰ্থ চাৰ্টিফিকেট পাব। প্ৰথমতেই কাম, আমি নগাঁও কোৰ্টত গৈছোঁ, এফিডেভিট কৰিছোঁ, কাগজ জমা দিছোঁ, আমাক 3 দিন পিছত তেওঁলোকে মাতিছে। আমি যেতিয়া 3 দিন পিছত গৈ উপস্থিত হ'লোঁ সেই টেবুলখনত, সংযোগবশতঃ মোৰ লগত 2-3 জন লোক আৰু আছিল, মই তেওঁলোকক চিনি নাপাওঁ। তেওঁলোকৰো কাম একেটাই, কাৰোবাৰ বাৰ্থ চাৰ্টিফিকেট, কাৰোবাৰ PRC কাগজখন লাগে।
আমি গৈ যেতিয়া চৰকাৰী কৰ্মচাৰীজনক ক'লো আমাৰ কাগজখিনি দিয়ক, তেতিয়া তেওঁ ক'লে কি, আপোনালোকৰ কাম শেষ হোৱা নাই, আপোনালোকক ভোটাৰ লিষ্টৰ চাৰ্টিফাই কপি লাগিব। আমি কৈছোঁ ল'ৰা এডমিশ্যন দিব লাগিছে, সময় গৈ আছে। কৈছে নাই, এইটো চৰকাৰী নিয়ম, এইটো ব্যৱস্থা, আপোনালোকে ভোটাৰ লিষ্টৰ চাৰ্টিফাই কপি দিব লাগিব। আমি ভগ্ন মনোৰথ লৈ অফিচৰ পৰা ওলাই আহিলোঁ। যেতিয়া আমি অফিচৰ পৰা ওলাই আহিছিলোঁ, কেৰাণীজনে মোক পিছফালে মাতিছে, বোলে কলিতা আপুনি এইফালে আহক। বোলে কি হ'ল, বোলে আপোনাৰ ভোটাৰ লিষ্টৰ চাৰ্টিফাই কপি নালাগে, আপুনি এইখন লৈ লওক। তেতিয়া মই সেই কাগজখন পকেটত সোমোৱাই তেওঁক প্ৰশ্ন কৰিলোঁ কি ডাঙৰীয়া, এই অলপ সময়ৰ আগতে আপুনি আমাক কৈছিল বোলে চৰকাৰী নিয়ম ভোটাৰ লিষ্টৰ চাৰ্টিফাই কপি লাগিব, আপুনি এইখন মোক কেনেকৈ দিলে? তেতিয়া তেওঁ এটা মাৰাত্মক কথা ক'লে, বোলে কলিতা আপুনি নাজানে, আপোনাৰ লগত যে দুই তিনিজন লোক আছিল তেওঁলোক মুছলমান মানুহ, তেওঁলোকৰ লাগিব, আপোনাৰ নালাগে, আপুনি লৈ যাওক। এই কথাটো আচল মতে তালি বজোৱা কথা নহয়, এইটো ইন্নানিল্লাহ বুলি ক'ব লাগে। এই কথাটো আচলতে তালি বজোৱা কথাই নহয়, এইটো চিন্তাৰ কথা। সিদিনাখন মোৰো ঠিক তেনেকৈ চিন্তা হৈছিল, এখন সংবিধান, এখন দেশ, এখন আদালত, এজন প্ৰধানমন্ত্ৰী, এজন ৰাষ্ট্ৰপতি, মই চম্পক কলিতা হোৱাৰ কাৰণে এই অসমত মোৰ কাৰণে এটা সুবিধাজনক ব্যৱস্থা, কোনোবা এটা মানুহ আলি হুছেইন আহমেদ হোৱাৰ কাৰণে তেওঁৰ কাৰণে এটা বেলেগ বেলেগ ধৰণৰ ব্যৱস্থা, আৰু এই বৃহত্তৰ অসমীয়া জাতি এটা প্ৰধান জনগোষ্ঠী, এই অসমীয়া বৃহত্তৰ অসমীয়া জাতি এটা বৃহৎ জনগোষ্ঠী, 1,10,00,000 মানুহৰ যদিহৰ লগত এই ধৰণৰ অন্যায় হৈ থাকে, আগন্তুক দিনত শংকৰ আজান, শংকৰ মাধৱৰ, শংকৰদেৱ থান খাই এই মহান অসমীয়া জাতিটো থান মান হৈ যোৱা এটা নিশ্চয় উপক্ৰম হ'ব। সেই প্ৰতিবাদ কল্পে আজিৰ পৰা 12 বছৰ 3 মাহ আগত 2007 চনৰ 6 জানুৱাৰী তাৰিখে মই AIUDF যোগদান কৰিছোঁ, একমাত্ৰ প্ৰতিবাদ কৰিবৰ কাৰণে। আলহামদুলিল্লাহ, আজি 12 বছৰ আগত মই যিটো সিদ্ধান্ত লৈছিলোঁ, সেই সিদ্ধান্তটো 100% শুদ্ধ সিদ্ধান্ত। আজি বৃহত্তৰ অসমীয়া জাতিৰ ভাষা, সংস্কৃতি, কৃষ্টি সকলো সংকটত, আজি বৃহত্তৰ অসমীয়া জাতিৰ এই সংখ্যালঘুসকলৰ ডি ভোটাৰ, NSA, NRC, ডিটেনশ্যন কেম্প, এই সকলো সমস্যাৰ কাৰণে একমাত্ৰ মাত মতা জাতীয় ৰাজনৈতিক দল আছে যদি AIUDF। আজি মই কংগ্ৰেছৰ চৰিত্ৰৰ বিষয়ে আপোনালোকক ক'বলৈ মই এটা সৰু ঘটনা ক'ব লাগিব। মই এই দলৰ কেন্দ্ৰীয় কমিটিৰ মুখপাত্ৰ। বিভিন্ন সময়ত আমাক এই দলে টিভিৰ টক শ্ব'ত পঠায় দলক প্ৰতিনিধিত্ব কৰিবৰ কাৰণে। সৌ সিদিনাখন এটা ব্যক্তিগত টিভি চেনেলত আমাক টক শ্ব'ত পঠাইছিলে, আৰু টক শ্ব'ৰ বিষয়টো আছিলে RSS। তাত মই আছিলোঁ, RSSৰ নেতা আছিল, UDFৰ পৰা মই আছিলোঁ, কংগ্ৰেছৰ পৰা এজন ডাঙৰ নেতা আছিল। RSSৰ যিজন নেতা, তেওঁ ক'লে কি, আমিতো হিন্দু মানুহ, আমিতো সৰ্বে ভৱন্তু সুখিনা, সৰ্বে শান্তু নিৰাময়া বুলি কওঁ, আমি কাফেৰ বুলি নকওঁ, মুছলমানে কাফেৰ বুলি কয়, তেওঁ টিভিত কৈ পেলালে। যিহেতু মই তাত উপস্থিত আছিলোঁ, মোৰ এটা নৈতিক দায়িত্ব আছিল, মই দিনৰ কোনো তালিম লোৱা নাই, সেইকাৰণে দিনৰ কোনো ইলিম মোৰ নাই, তথাপিও আলে মোলেমাসকলৰ লগত থাকি মই যি অলপ চলপ শিকিছোঁ তাৰ সেইখিনিকে সাৰথি কৰি লৈ মই তেওঁৰ লগত যুদ্ধত অৱতীৰ্ণ হ'লোঁ। বোলো শৰ্মা ডাঙৰীয়া, আপুনি মুছলমানক তুচ্ছ তাচ্ছিল্য কৰিবলৈ গৈ, ইছলামক তুচ্ছ তাচ্ছিল্য কৰিবলৈ গৈ আপুনি নিজৰ ধৰ্মটোকে সেৱ প্ৰতিপন্ন কৰিছে। আপুনি যে কৈছে কাফেৰ, এই কাফেৰ এটা আৰবিক শব্দ, এই শব্দটোৰ ইংৰাজী অনুবাদ হৈ গ'ল নন বিলিভাৰ্ছ, আৰু এই শব্দটোৱে অসমীয়া অনুবাদ হৈ গ'ল নাস্তিক। যোনজন ব্যক্তিয়ে ওপৰত এজন পালন কৰ্তা, সৃষ্টিকৰ্তা আছে বুলি মানি নলয়, সেইজন ব্যক্তিয়ে আৰবিকত কাফেৰ, ইংৰাজীত নন বিলিভাৰ্ছ, অসমীয়াত হৈ গ'ল নাস্তিক। হয়নে নহয়, মই ঠিকেই কৈছো নে? আৰু মই সনাতন ধৰ্মৰ লোক, আমাৰ সনাতন ধৰ্মত কৈছে, আকাশত পতিতম তৈয়ম এথা গচ্ছতে সাগ্ৰাত সৰ্বদেৱে নমস্কাৰ আহা কেশৱম প্ৰতি গচ্ছতে। ইয়াৰ অৰ্থ হৈ গ'ল, আকাশৰ পৰা পানী পৰি নদ নালা নদী হৈ যেনেকৈ সাগৰলৈ যায়, ঠিক তেনেকৈ তুমি যোন দেৱদেৱীকে পূজা কৰা, শেষত গৈ এক পৰমপিতা পৰমেশ্বৰে পাব। শৰ্মা ডাঙৰীয়া, সনাতন ধৰ্মৰ এই মূল বাক্যখিনি যোনে মানি নলয় তাকেই কয় আৰবিকত কাফেৰ বুলি। আপুনি আপোনাৰ ধৰ্মটোকে আজি মানা কৰি আছে মুছলমানক তুচ্ছ তাচ্ছিল্য কৰিবলৈ গৈ। কিন্তু আলহামদুলিল্লাহ, AIUDFৰ পৰা আহি মই আজি ইছলামৰ ঔষধ ব্যাখ্যা কৰিছোঁ, আজি মই সনাতন ঔষধ ব্যাখ্যা কৰিছোঁ, কিন্তু আজি আপুনি বিফল হ'ল, এটা ধৰ্মৰ বিষয়ে ব্যাখ্যা কৰাত বিফল হ'ল, কাৰণ আপোনাৰ নিয়ত বেয়া, আমাৰ নিয়ত ভাল।
এইখিনি কথা মই যেন টিভি শ্ব'ত কৈছো, তেতিয়া টিভি শ্ব'টো শেষ হ'ল। শেষ হোৱাৰ পিছত আৰ এছ এছৰ ব্যক্তিজনে মোক হাতত ধৰি পেলাই সেই কোণাত লৈ গৈছে। তেওঁ প্ৰশ্ন কৰিছে কি চম্পক কলিতা, আপুনি এইবিলাক কথা কয়, আপুনি কি পাবলৈ আৰু কি ক'ত যাবলৈ এইবিলাক কৰি আছে? আপুনি এজন হিন্দু মানুহ, আমি এনেকুৱা কথা কৈছোঁ, আপুনি টিভিত বহি এইবিলাক কথা কয়, আপুনি জমিয়তৰ পক্ষত কথা কয়। তেতিয়া মই তেওঁক উত্তৰ দিলোঁ, বোলো শৰ্মা ডাঙৰীয়া, মই কি পাম আৰু ক'ত যাম মই নাজানো, কিন্তু মই এটা কথা জানো, বৃহত্তৰ অসমীয়া জাতিৰ ক্ষেত্ৰত জমিয়ত আৰু ইউ ডি এফ কৰি মই শুদ্ধ ৰাস্তাত আছোঁ, এক নম্বৰ ৰাস্তাত আছোঁ মই। তাৰপিছত মই কংগ্ৰেছীজনক সুধিলোঁ, কংগ্ৰেছৰ চৰিত্ৰ চাব, মই কংগ্ৰেছীজনক সুধিলোঁ, বোলো ডাঙৰীয়া, আৰ এছ এছৰ লগত যেতিয়া মই যুদ্ধ কৰি আছিলোঁ, তৰ্ক কৰি আছিলোঁ, আপুনি মোক কিয় সহায় কৰা নাই? কংগ্ৰেছীজনে ক'লে, মুছলমানক আৰ এছ এছে ধৰিছে, ইউ ডি এফে তাৰ জবাব দি আছে, মই কংগ্ৰেছ মাজত সোমাই মৰিম নেকি, আপাৰ আছামত ভোট কমি যাব আমাৰ। কংগ্ৰেছৰ চৰিত্ৰ হৈ গ'ল এইটো। কংগ্ৰেছৰ কাৰণে আপোনালোক মাত্ৰ এটা এটা নম্বৰ, আপোনালোক মাত্ৰ এটা এটা ভোট। আৰু সেই টক শ্ব'টো সেইদিনাখন ফেচবুকত দিছিল। ফেচবুকত দিয়াৰ লগে লগে আপোনালোকে জানেই, ফেচবুকত মন্তব্য লিখিব পাৰি। হোজা এজন আৰ এছ এছ নেতাই মোৰ মন্তব্য লিখিছে কি চম্পক কলিতাৰ কলিতা উপাধিটো আজিৰ পৰা প্ৰত্যাহাৰ কৰা হ'ল, আজিৰ পৰা তেওঁৰ নাম দিয়া হ'ল আলী হুছেইন। আজিও চাব পাৰে, সেই মন্তব্য আজিও ফেচবুকত আছে। মই ইয়াত ক'বলৈ অসুবিধাৰ কাৰণে মই চেনেলটোৰ নাম ক'ব পৰা নাই, কিন্তু ক'ব নালাগে চেনেলটোৰ নাম। এই মই মিটিঙৰ পিছত মোক সুধিব চেনেলটোৰ, মই নাম কৈ দিম, এতিয়াও আছে। তেওঁ লিখিছে কি চম্পক কলিতাৰ আজিৰ পৰা কলিতা উপাধিটো প্ৰত্যাহাৰ কৰি তেওঁৰ নাম দিয়া হ'ল আলী হুছেইন। মই মোৰ উপাধিটো কলিতা মই জানো, পৰশুৰামৰ পৰা ক্ষত্ৰিয় নিধন আৰু কলতলীয়ালৈকে মোৰ উপাধি মই জানো, কিন্তু আলী হুছেইনৰ বিষয়ে মই জানিবলৈ অলপ তৎপৰ হ'লোঁ। তেতিয়া এজন জনা মানুহে মোক ক'লে, আলী হৈ গ'ল হজৰত মোহাম্মদ ছাল্লাল্লাহু ছাল্লামৰ জোঁৱায়েক আৰু হুছেইন হৈ গ'ল হজৰত মোহাম্মদ ছাল্লাল্লাহু ছাল্লামৰ নাতিনীয়েক। মই কৈছোঁ আলহামদুলিল্লাহ, ইমান আলহামদুলিল্লাহ, বোলে জাতিৰ কাৰণে মাত মাতিলে যদি ইমান বৰকতী উপাধি মোক দিছে, এনেকুৱা উপাধি ল'বলৈ হাজাৰটা ল'বলৈ চম্পক কলিতা ৰেডি আছে, আলহামদুলিল্লাহ ৰাইজ। এইটো হ'ল কংগ্ৰেছৰ চৰিত্ৰ। কংগ্ৰেছ হৈ গ'ল আপোনালোকৰ খালী এটা ভোট এটা নম্বৰ, কিন্তু এ আই ইউ ডি এফৰ কাৰণে আপোনালোক ভোট আৰু নম্বৰ নহয়, এ আই ইউ ডি এফৰ কাৰণে আপোনালোক মানুহ, আৰু আপোনালোকক মানুহৰ পৰা মানৱ সম্পদলৈ ৰূপান্তৰ কৰা দীৰ্ঘম্যাদী এটা আৰ্থ সামাজিক সপোন লৈ আমি এ আই ইউ ডি এফ কৰি আছোঁ। সেইকাৰণে আমাৰ নেতা মৌলানা বদৰুদ্দিন আজমল চাহাবে কৈছে, ৰুটি কাপৰা মকান চে কাম নেই চলনে ৱালা, ৰুটি কাপৰা মকান শিক্ষা চিকিৎসা সন্মান ছটা লাগিব ছটা। এই কাদঙৰ পৰা ল'ৰা ডক্টৰ হ'ব লাগিব, এই কাদঙৰ পৰা ছোৱালী পাইলট হ'ব লাগিব, এই কাদঙৰ পৰা ল'ৰা ছোৱালী ছাইণ্টিষ্ট হ'ব লাগিব, এই কাদঙত ৰাইজে উচ্চ শিক্ষা পাব লাগিব, আৰু এই কাদঙৰ ৰাইজে মুখত দাড়ি আৰু টুপি থকাৰ কাৰণেই মাথাত বাংলাদেশী লেবেল লগোৱা আপাৰ আছামলৈ যাব নোৱাৰা, এই কথাটো এ আই ইউ ডি এফ থকালৈকে সংগ্ৰাম কৰি থাকিব। এ আই ইউ ডি এফে ইয়াত কম্প্ৰমাইজ নকৰে। কিন্তু আজি খালেক চাহাব, আপুনি ইয়াত কিয় আহিছে? আপুনিতো এম পি হ'বলৈ অহা নাই। আমি ধৰ্ম নিৰপেক্ষতা ভোট আৰু নাগৰিকত্ব সংশোধনী বিল বিৰোধী ভোটসমূহ যাতে ভাগ নহয়, বিজেপি যাতে অসমত আকৌ এবাৰ বেছি সংখ্যা ছিট নাপায়, সেইকাৰণে আমি একপক্ষীয়ভাৱে ত্যাগ স্বীকাৰ কৰি 11খন আসন এৰি দি আমি 3খন এম পি ছিটত আমি নিৰ্বাচন অৱতীৰ্ণ হৈছোঁ। কিন্তু খালেক চাহাবে ইয়াত এম পি হ'ব অহা নাই। খালেক চাহাব আহিছে যি সময়ত আমি আমাৰ হাফিজ ৰফিকুল চাহাবক, অমিত শ্বাহ, আৰ এছ এছৰ মোহন ভাগৱতৰ লগত যুদ্ধ কৰিবলৈ আগুৱাই দিছোঁ, যি সময়ত অমিত শ্বাহ আৰু মোহন ভাগৱতৰ লগত ডক্টৰ হাফিজ ৰফিকুল চাহাবে যুদ্ধ কৰি আছে, সেই সময়ত খালেক চাহাব আহি হাফিজ ৰফিকুলৰ ভৰি টানিবলৈ ইয়াত আহিছে, তেওঁ এম পি হ'বলৈ অহা নাই। ৰাইজ, আমাৰ ডি ভোটাৰ, এন আৰ চি, ডিটেনশ্যন কেম্প, গৰাখহনীয়া, বিভিন্ন মাটিৰ পট্টা, এই সকলোবোৰ সমস্যা আমাৰ হাফিজ চাহাবে যি থাকে,
আমার এই সমস্যাব হাফিজ সাহেব যা 15টা বছর নিরবিচ্ছিন্নভাবে এই সমস্যাবিলাকর লাগি আছে, এই সমস্যাবিলাক অধ্যয়ন করে আছে, সুপ্রিম কোর্ট, পার্লিয়ামেন্ট সকলকে এই সমস্যাব উপস্থাপন করে আছে। আমার সবতকে ডর আমার এডভান্টেজ হয়ে গেল, হাফিজ সাহেবের কারণে সবতকে ভাল কথা হয়ে গেল, হাকিম হাফিজ সাহেব এই সমস্যাবিলাক পড়িব নালাগে, তেখেতর মুখস্থ আছে। আর তাতুকৈ ডর কথা হয়ে গেল, হাফিজ সাহেবে ইংরাজি, হিন্দি, উর্দু সলসলিয়াকে কব পারে, আর আগন্তুক দিন আপনার 23 তারিখে ভোট দিয়ে তখন পার্লামেন্টল পঠাও। এই সমস্যা সমূহ পার্লামেন্টত ওএসির নিচিনাকে বাঘর দরে আমার হয়ে কই আমার সমস্যা সমাধান করার, এই সমস্যা সমাধান করার একজন সক্রিয় ভূমিকা লব। সে রাইজ আপনাদের যদি আজি এটা ভোট খালেক চাবক দিয়ে হলে অমিত শাহ আর মোহন ভাটক দুটা ভোট দিয়া হব। সেই কারণে কোনো পথে ভোট বিভাজন নকরি 23 তারিখে হবলগিয়া নির্বাচন আপনাদের এক গোট হয়ে বৃহত্তর জাতির স্বার্থত গোটে কারণে আপনাদের বরপেটার পাঁচজন সিংহপুরুষ পার্লামেন্টল পঠাব বলে আশা করি মই মোর বক্তব্য সামরণি মারিছো। জয় অসম, নমস্কার।